বোৰ্ডখন প্ৰথমে ফিটিং কৰি লৈছোঁ। ইয়াত তলৰ লাইনত মই এডাল সম্পূৰ্ণৰূপে মই ভৰাই দিছোঁ। এয়া সোমাই দিয়া হৈছে, এয়া সম্পূৰ্ণৰূপে টান কৰি দিছোঁ যাতে হিলি নাযায়। এইটো প্লাগৰ চুইচ হয়, প্লাগৰ এই ওপৰফালৰ এইটো অংশত ইয়াত টান কৰি দিছোঁ, আৰু প্লাগৰ এই প্ৰথম লাইনৰ এইটো যিহেতু প্লাছ, এইপিনে বহাই দিছোঁ। দেখিবলৈ পাইছে, এইটো মই প্ৰথমে খুলি লৈছোঁ যিহেতু ৱাৰ সোমোৱাব লাগিব। এডাল মেইন ৱাৰ, এডাল বৰ্ড বহাইছে, সেয়া তিনিডাল ফেন, লাইট আৰু মেইনডাল। এয়া মই প্লাছডাল মই ইয়াত তলৰ লাইনত এডাল সম্পূৰ্ণৰূপে টান কৰি দিছোঁ। তলৰ লাইনৰ প্লাছডাল এডাল সম্পূৰ্ণৰূপে টান কৰি দিব। এডাল যিহেতু মই ফেন লগাম, ফেনৰ এইটো চুইচ, ফেনৰ প্লাগৰ প্লাছডাল ইয়াত লগাইছোঁ। এইটো মোৰ লাইট আছিলে, লাইটৰ চুইচ, এইটো কিন্তু লাইটৰ প্লাছডাল ইয়াত লগাই দিছোঁ। এতিয়া সম্পূৰ্ণৰূপে মাইনাছ গোটেইকেইডাল একেলগে বান্ধি লৈছোঁ। ইয়াত দেখিবলৈ পাইছে, এয়া প্লাগৰ দ্বিতীয় অংশত মই ইয়াত মাইনাছডাল ভৰাই দিছোঁ। ইয়াত দেখিবলৈ পাইছে, ইয়াৰ লাইট জ্বলাইছোঁ, এইটো মোবাইল চাৰ্জ দিছোঁ। ইয়াত দেখিবলৈ পাইছে, ইয়াৰ চুইচ দিছোঁ, যদি মোৰ চেনেলটো নতুন আপোনালোকে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।